বিজুলী কলিতা মেধিয়ে কৈছে যে গুৱাহাটী উন্নয়ন হৈ গ'ল আৰু উন্নয়ন কৰিবলগীয়া নাই আৰু সেইগৰাকী প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰিছে আপোনালোকে ভাবি চাওক কথাটো যিগৰাকী প্ৰাৰ্থীয়ে যে উন্নয়ন কৰিবলগীয়া নায়েই বুলি কৈ দিলে আৰু তেখেতে আৰু কি কৰিব গৈ পেলাই লোকসভাত গৈ পেলাই এনেই ভোট ভৰাই দি থাকিব এনেকৈ চুক এটাত গৈ বহি দিয়ে দিবগৈ গৈ পেলাই হয় ছাৰ হয় ছাৰ বুলি কৈ পেলাই তেখেতলোকে একো নামাতে তাৰ সলনি যদিহে তেখেতলোকে সিদ্ধাৰ্থ ভট্টাচাৰ্যক যদি দিয়া হ'লে হয়তো কেইটামান ভোট পালেহেঁতেন হয়তো সেইগৰাকী সিদ্ধাৰ্থ ভট্টাচাৰ্যই অন্তত কংগ্ৰেছক ভোটটো নিদিয়ে অন্ততঃ বিজেপিক ভোটটো দিলেহেঁতেন তেওঁৰ পৰিয়ালৰ মানুহখিনিয়ে বিজেপিক ভোটটো দিলেহেঁতেন যদিহে তেখেতক টিকটটো দিয়া হ'লে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিসকল পুৰণি বিজেপি মানে যিসকলে একেবাৰে একেবাৰে আদিম যুগতে বিজেপি কৰা আৰু তেওঁলোকক ৱাৰ্ড মেম্বাৰ খেলিবলৈও হয়তো নিদিব পাৰে এনেকুৱা এটা দিন আহি গ'ল তেওঁলোকৰ ৱাৰ্ড মেম্বাৰ খেলিবলৈ তেওঁলোকে ঘোঁচ দিব লাগিব গতিকে সেইগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ইতিমধ্যে জানেই যে আপোনালোকে যে সিদ্ধাৰ্থ ভট্টাচাৰ্যই পূৰা বৰপিয়া পাৰি দিছিলে যে আহক আমাৰ দললৈ আহক আমাৰ দলৰ হৈ কাম কৰক কিন্তু সেইগৰাকী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ এতিয়া কি অৱস্থা হ'ল আপোনালোকে দেখি আছে আজিলৈকে টিভিত ওলাইছে জানো সিদ্ধাৰ্থ ভট্টাচাৰ্য আজিলৈকেতো দেখা নাই আপোনালোকে একেবাৰে দেখা নাপাব আৰু বিজেপিৰ যিবিলাক মন্ত্ৰী এম এল এ আছে তেওঁলোকৰ মুখখনে দেখা পাই থাকিব আপোনালোকে তেওঁলোকে ক'ত কি কৰিছে তেওঁলোকে কিমান উন্নয়ন কৰিছে অকল এইবিলাক মানে ক'ত অনুৰোধ দিলে ক'ত কি কৰিলে এইবিলাক কথাই আপোনালোকে শুনি থাকিব মানে আৰু কাক কাক কিমান গালি পাৰিলে এইবিলাকে আৰু বেলেগতো একো নায়েইনো এতিয়া কথা হ'ল যে যিসকল পুৰণা বিজেপি তেওঁলোকে ইতিমধ্যে জানেই যে আৰু আমাৰ কেৰিয়াৰ শেষ গতিকে তেওঁলোকে এতিয়াতো কি কৰিব তেওঁলোকেতো এতিয়া কংগ্ৰেছতো যাব নোৱাৰা হ'ল এতিয়া বিজেপিতো থাকিব নোৱাৰা হ'ল লাষ্টত কৈ পেলাই কি হ'ল তেওঁলোকে দুৱাৰ মাৰি ঘৰত সোমাই দিলে আৰু গতিকে কি উপায়টো নাই ন এতিয়া দৰ্জা মাৰীক ভিতৰত সোমাই নথকাৰ বাহিৰে আৰু কিবা কাম আছে জানো আজি মীৰা বৰঠাকুৰে যিখিনি কথা উল্লেখ কৰিছে এই কথাখিনি যদি আপোনালোকে ভালকৈ হৃদয়ংগম কৰে যদি কথাখিনি বুজি পায় তেতিয়াহ'লে হয়তো জানিব যে গুৱাহাটীৰ কিছু পৰিৱৰ্তন হ'ব কাৰণ মীৰা বৰঠাকুৰে যি কথা দিয়ে সেই কথামতে কাম কৰে কি কৈছে আজি মীৰা বৰঠাকুৰে মই আপোনালোক শুনিব বিচাৰিছোঁ যিভাৱে প্ৰতিনিধিত্ব কৰে মাত মাতে আপোনালোকে যদি মোক জয়ী কৰি পঠায় মই গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত সবালভাৱে অসমৰ হৈ অসমৰ জাতিগত জনগোষ্ঠীয় সমস্যাক লৈ আৰু গুৱাহাটী লোকসভাৰ সমষ্টিক লৈ বলিষ্ঠভাৱে মই প্ৰতিনিধিত্ব কৰিম বুলি প্ৰতিশ্ৰুতি দিছোঁ গুৱাহাটীৰ যিগৰাকী সাংসদ সাংসদৰ প্ৰাৰ্থী তেওঁ কৈছে গুৱাহাটীত কোনো সমস্যা নাই তেওঁ কৈছে মোক এইকাৰণেই ভোট দিয়ক তৃতীয়বাৰৰ বাবে তেওঁক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে চাব বিচাৰিছোঁ মই কৈছোঁ মোক এইকাৰণেই ভোট দিয়ক জাতীয় কংগ্ৰেছৰ ৰাহুল গান্ধী ডাঙৰীয়া আমাক কৈছে যে ৰাইজৰ সমস্যাৰ বুজ লওক গুৱাহাটী লোকসভা সমষ্টিৰ সমস্যাৰ বুজ লওক আৰু সবলভাৱে ৰাইজৰ সমস্যা গৌৰৱ গগৈৰ লগত সমানে সজোৰে দিল্লীত আহি উপস্থাপন কৰি ৰাইজৰ সমস্যা সমাধান কৰাত প্ৰতিনিধিত্ব কৰক এতিয়া আপুনি তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক চাব বিচৰা মানুহগৰাকীক পঠাব নে ৰাইজৰ সমস্যাক দিল্লীত সজোৰে উত্থাপন কৰিব পৰা প্ৰাৰ্থীক বিচাৰিব সিদ্ধান্ত ৰাইজৰ হাতত আপোনালোকে সাত তাৰিখে ভোট দিবনে দিব মোৰ বিশ্বাস কভিডৰ সময়ৰ পৰা এন আৰ চি লৈকে মুছলমান সম্প্ৰদায়ৰ লোকক বিশেষকৈ এবাৰ জোৰকে চিঞৰি কেনে হাত চাপৰি দিয়ক বাইদেউৰ কাৰণে মোৰ মই আপোনালোকক কৈছোঁ আমি এইকাৰণে এইবাৰ যিখন নিৰ্বাচন এইখন কেৱল কংগ্ৰেছৰ নিৰ্বাচন নহয় এইখন নিৰ্বাচন ভাৰতৰ সংবিধান ৰক্ষা কৰা নিৰ্বাচন আপোনালোকে হয়তো বহুতে গম নাপায় সত্তৰ বছৰে এওঁলোকে কয় কংগ্ৰেছে কি দিলে সত্তৰ বছৰে কংগ্ৰেছে কি দিলে মই আপোনালোকক কৈছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়া অষ্টম শ্ৰেণীলৈকে যিখন স্কুলত পঢ়িছিলে সেই স্কুলখন কংগ্ৰেছে বনোৱা স্কুলত পঢ়িছিলে হিমন্ত বিশ্ব শৰ্মাই যিখন স্কুলত পঢ়িছিলে সেইখন স্কুলত কিন্তু এতিয়া কোনো পাৰ্মানেণ্ট টিচাৰ নাই কিন্তু স্কুলখন বনাই দিছিলে কংগ্ৰেছে ৰেকিব উদ্দিন আহমেদ ডাঙৰীয়াই যিখন স্কুল আৰু কলেজ আৰু ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী লৈছে সেই কলেজ আৰু ইউনিভাৰ্চিটি কংগ্ৰেছে বনাইছিলে আৰু আমাৰ নৰিয়াত পৰা লোকসকলে যিখন হস্পিটেলত ট্ৰিটমেণ্ট কৰে সেই হস্পিটেলখন কোনে বনাইছিলে কংগ্ৰেছে গাঁঠিৰ ধন কপালৰ ঘাম মাটিত পেলাই তেজ পানী কৰি গাঁঠিত থোৱা ধনৰ জমা জট কৰি থৈ বেংকবিলাক কোনে ৰাষ্ট্ৰীয়কৃত কৰিছিলে কংগ্ৰেছে হয়নে নহয় ডক্টৰ ইঞ্জিনিয়াৰ চাইণ্টিষ্ট বনোৱা সেই অনুষ্ঠানবিলাক কোনে বনাইছিলে কংগ্ৰেছে টিভি আনি কোনে দিছিলে কংগ্ৰেছৰ দিনত মডাৰ্ণ ইণ্ডিয়াৰ যিটো আধুনিক ভাৰতৰ কনচেপ্ট কোনে আনিছিলে ভাৰতবৰ্ষলৈ কোনে আনিছিলে কংগ্ৰেছে আপোনালোকে যে এতিয়া কেমেৰাত ফটো লৈ আছে মোবাইলত ফটো লৈ আছে মই যে কথা কৈ আছো মাইকটো স্বাধীনতাৰ পাছত এই গোটেই বস্তুবিলাক ভাৰতবৰ্ষত কোনে চিনাকি কৰি দিছিলে কংগ্ৰেছে আৰু বিজেপিয়ে কৈছিলে সাথ সবকা বিকাশ হ'ব বুলি কৈ কংগ্ৰেছে বনোৱা প্ৰতিটো অনুষ্ঠান প্ৰতিষ্ঠান এটা এটাকৈ আদানী আৰু আম্বানীক চমজাই দিছে কংগ্ৰেছক সাত তাৰিখে এইকাৰণেই ভোট দিব লাগে কংগ্ৰেছে যিটো ব্ৰিটিছ যোৱাৰ পিছত ৰাষ্ট্ৰ নিৰ্মাণ কৰিছিলে এই ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটোক অটুট ৰাখিবৰ কাৰণে ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটোক পুনৰ উত্থান কৰিবৰ কাৰণে অহা সাত তাৰিখে হাতৰ ছবিত ভোট দি জয়যুক্ত কৰাবৰ কাৰণে মই আহ্বান জনাইছো মানুহে কয় বিজেপি সকলে কয় যে কংগ্ৰেছে আঠুৱা কম্বলৰ আৰু সূতাৰ ৰাজনীতি কৰিছিলে হয় কংগ্ৰেছে আঁঠুৱাৰ আৰু কম্বলৰ আৰু সূতাৰ ৰাজনীতি কৰিছিলে কিন্তু তাৰ মাজত সোমাই থকা দূৰদৰ্শিতাটো মই গৈ আপোনালোকক এটা কথা ক'ব বিচাৰিছো আঁঠুৱা কংগ্ৰেছে কেতিয়া দিছিলে যেতিয়া মেলেৰিয়া মহামাৰীত মানুহ ঘৰে ঘৰে মৰিছিলে তাৎক্ষণিকভাৱে দূৰদৰ্শী কংগ্ৰেছৰ কেবিনেট বহি সিদ্ধান্ত লৈছিলে যে এনেকেই যদি আমাৰ মানুহবিলাক মৰে বৰ দুখীয়া মানুহবিলাক মৰে অসমৰ ক্ষতি হ'ব সেইকাৰণে তেওঁলোকে ট্ৰিটমেণ্টযুক্ত আঁঠল আঁঠুৱা দিছিলে য'ত মহে মানুহক খাব নোৱাৰি মহ মৰিছিলে মানুহৰ প্ৰাণ গৈ বাচিছিলে আৰু এইখন বিজেপি চৰকাৰ যিখন বিজেপি চৰকাৰে কভিড নামৰ এটা ভুৱা বেমাৰ তেওঁলোকে প্ৰচাৰ কৰি ডুপ্লিকেট ভেকচিন দি গোটেই ভাৰতবৰ্ষৰ মানুহবিলাকক তেওঁলোকে বেমাৰী কৰি পেলালে আপোনালোকে চাওকচোন কভিডৰ ভেকচিন লোৱাৰ পাছত মানুহবিলাকে এটা এটাকৈ দুৰ্বল কৰি পেলালে কংগ্ৰেছে মানুহ মৰিব বুলি মেলেৰিয়া ঔষধযুক্ত আঁঠুৱা দিছিলে যে মানুহ মৰিব নালাগে আৰু এওঁলোকে মানুহৰ জীৱনক লৈ হেতালি খেলি মেডিচিন কোম্পেনীৰ লগত মিতিৰালি কৰি ভেজাল ভেকচিন দি মানুহক দুৰ্বল কৰি পেলালে এতিয়া মানুহৰ জীৱনক লৈ খেলা চৰকাৰখনক আকৌ আহিব নোৱাৰা কৰিবৰ কাৰণে সাত তাৰিখে হাতৰ ছবিত ভোট দিবৰ কাৰণে মই আপোনাক আহ্বান জনাইছো তেওঁলোকে কৈছে সত্তৰ চাল কংগ্ৰেছ নে কিয়া দিয়া সত্তৰ বছৰত কংগ্ৰেছে আমাক এনেকুৱা এখন সংবিধান দিছে যিখন সংবিধানে মোক মন্দিৰত যোৱাৰ অধিকাৰ দিছে আপোনাক মছজিদত যোৱাৰ অধিকাৰ দিছে সত্তৰ বছৰত কংগ্ৰেছে আমাক এনেকুৱা এখন সংবিধান দিলে যত তেওঁ মছজিদত গৈছে তেওঁ চাৰ্চত যোৱাৰ অধিকাৰ দিছে সত্তৰ বছৰত আমাক এনেকুৱা এখন সংবিধান কংগ্ৰেছে দিছে যেতিয়া যেতিয়া চৰকাৰ স্বেচ্ছাচাৰী হব জনতাই নিজৰ প্ৰাপ্যৰ কাৰণে সবলভাৱে প্ৰতিবাদ কৰাৰ অধিকাৰ সংবিধানে দিছে সেইটো হৈছে বাক স্বাধীনতা সাংবিধানিক অধিকাৰ আৰু এইখন চৰকাৰে এতিয়া আমাক চৰকাৰে যেতিয়া জনহিত কৰে আমি আঙুলিয়াই দিলে চৰকাৰে তেতিয়াহ'লে তাত আমাক বাক স্বাধীনতা খৰ্ব কৰি সংবিধানখন নস্বাস কৰিব ওলাইছে এতিয়া মই আপোনালোকক কৈছো সাত তাৰিখে আমাৰ সাংবিধানিক অধিকাৰ যাতে খৰ্ব কৰিব নোৱাৰে তাৰ স্বাৰ্থত হাতৰ ছবিত ভোট দিবৰ কাৰণে মই আহ্বান জনাইছো আপোনালোকে তলকিব নোৱাৰাকৈ সংবিধানখনৰ ধৰ্ম নিৰপেক্ষ শব্দটো ওলাই দিলে কোনেও প্ৰতিবাদ নকৰিলে আমি কংগ্ৰেছে প্ৰতিবাদ কৰিছো সমাজ তেতিয়াই ধ্বংস হয় যেতিয়া গুণী জ্ঞানী মানুহে সকলো কথা জানিও মৌনতা অৱলম্বন কৰে তেতিয়াই সমাজ ধ্বংস হয় আজিৰ তাৰিখত বিজেপিক কোনো পুৰুষ সমাজে ভোট নিদিয়ে মই যিমান ঘূৰিছো মই পুৰা মেছেজ পাইছো কোনো পুৰুষে এইবাৰ বিজেপিক ভোট নিদিয়ে কোনো যুৱকে এইবাৰ বিজেপিক ভোট নিদিয়ে কোনো মহিলাই এবাৰ যুৱক বিজেপিক ভোট নিদিয়ে বিজেপিয়ে ভোট বেংক বুলি ভাবিছে তাত জানে অৰুণোদয় আৰু লাখপতি বাইদেউ মই আপোনালোকক এটা অংক কৈছো মই আৰ্টছৰ ষ্টুডেণ্ট কিন্তু মেথেমেটিক্স হ'লেও মই মেট্ৰিকৰলৈকে পঢ়িছো কংগ্ৰেছে কম দামত পাকঘৰত বস্তু দিছিলে চাৰিশ টকাত চিলিণ্ডাৰ দিছিলে আঁচনিও দিছিলে কিন্তু কংগ্ৰেছে আপোনালোকক শপত গ্ৰহণ কৰাইছিল নেকি যে আমি আঁচনি দিছোঁ শপত লোৱা কংগ্ৰেছক ভোট দিম বুলি কৈছিলেনে নাই আৰু বিজেপিয়ে চাৰিশ টকাৰ চিলিণ্ডাৰ বাৰশ টকাত দি আপোনালোকক শপত গ্ৰহণ কৰাইছে যে বিজেপিৰ মিটিঙলৈ আহিব লাগিব আৰু আপোনালোকে শপত গ্ৰহণ ল'বলৈ বাধ্য হৈছে সেয়াই বিজেপিয়ে সেইকাৰণে মই আপোনালোকক কৈছোঁ নাৰী সমাজে সমাজখন ঠিক কৰিব লাগিব মহিলাসকলক মই আহ্বান জনাইছোঁ যে আপোনালোকে সিদ্ধান্ত লওক এখন সমাজ ঠিক কৰিবৰ কাৰণে মহিলা সমাজে প্ৰথমতে নিজৰ ঘৰখন ঠিক কৰিব লাগিব আজিৰ তাৰিখত যিখন চৰকাৰে এঘাৰ হাজাৰ চাৰিশ বিৰাল্লিছখন স্কুল বন্ধ কৰিছে তাৰ পৰিৱৰ্তে অলিয়ে গলিয়ে গাঁৱে নগৰে চহৰে মদৰ দোকান তেওঁলোকে লাইচেঞ্চ দিছে আমি কৈছোঁ আমাৰ যদি চৰকাৰ আহে আমি কংগ্রেসে বনা প্রতি স্কুল পুনর কারণে আমি সক্যবদ্ধভাবে খুজিম আপোনালোকক স্কুল লাগে নে মদর দোকান লাগে মদর দোকান লাগে যদি বিজেপি ভোট স্কুল লাগে যদি কংগ্রেস ভোট দিকে ড্রাগস জন কাজ এনকাউন্টার লনকাউন্টার কি দুর্ভাগ্যজনক কথা আজি অসমত বিশ লাখ পঞ্চাছ হাজাৰ যুৱক যুৱতীয়ে ড্ৰাগ পুংচামুক্ত কেন্দ্ৰত ট্ৰিটমেণ্ট কৰিবলগীয়া অৱস্থা হৈছে যিখন চৰকাৰৰ শিক্ষামন্ত্ৰীয়ে কৈছে বিগত দুটা বছৰত সাত লাখ ল'ৰা ছোৱালীয়ে স্কুল বাদ দিছে ভাবিব পাৰিছেনে সাত লাখ ল'ৰা ছোৱালীয়ে যদি স্কুল এনে সাত লাখ যদি অসমত চোৰ ডকাইত হয় এখানে কোনোবা মাতৃ থাকিব পাৰিবনে কোনোবা পিতৃ থাকিব পাৰিবনে কারণ আপোনাৰে এই পিতৃ মাতৃ সন্তানে আজি চুৰ ডকাই থ গে আছে বিলাক স্কুলবিলাক বন্ধ করা হৈছে মই মাতৃ সমাজক বিনমভাবে আহ্বান এইখন যি সরকার বাকি আৰু ফির সরকার হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে অসমত বানপানী গাড়িয়া ভূমিহন সকলো মানুহে পট্টা পাবই লাগিব পট্টা পালে নেকি পাইছেনে কৈছিলে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব লাগিব আজি গুৱাহাটী মানুহে খোৱা পানীৰ কক পকাই থাকিবলগীয়া হৈছে তেওঁক লোকে কৈছিলে চবকা চাত চবকা বিকাশ হব পাঁচ লাখকৈ চাকৰি দিব পাঁচ লাখ চাকৰিটো দূৰৰ কথা ভেকেঞ্চি খালী হৈ থকা চিৰান্নব্বৈ হাজাৰ চাকৰি মকৰল কৰা মানে নতুন চাকৰি দিয়া নহয় এইখন চৰকাৰে চাকৰি দিয়াটো দূৰৰ কথা দৰমহা দিবলৈ প্ৰত্যেক মাহেই এশ কোটিকৈ টকা এওঁলোকে ধাৰ কৰিবলগীয়া হৈছে গতিকে মই আপোনালোকৰ ওচৰত বিনম্ৰভাৱে আহ্বান জনাইছো সিদ্ধান্ত ৰাইজৰ মই শেষৰ কথাটো কৈছো মই বৰ দীঘলীয়াকে নকওঁ দেশপতি আহমেদ ডাঙৰীয়াই কব ভূপেন বৰা ডাঙৰীয়া আহি আছে গৌৰৱ প্ৰকৈ ডাঙৰীয়া আহি আছে তেওঁলোকে বিশদভাৱে ক'ব মই এটাই কথা কৈছোঁ যে এইখন চৰকাৰে উন্নয়ন স্থবিৰ কৰি যেতিয়া যেতিয়া ধাৰ লয় তেতিয়া ধাৰৰ আগত এই কথাবোৰ তল পেলাবৰ কাৰণে হিন্দু মুছলমানৰ মাজত এখন ঘৃণাৰ প্ৰাচীৰ এওঁলোকে দি দিয়ে আৰু আমিবিলাক তাত ব্যস্ত থকাৰ সময়ত এওঁলোকে এটা এটাকৈ ৰাজহুৱা সম্পদ আদানি হেই মানে আপোনাক আহ্বান জানাই যে আপোনালোকে যদি সাত তারিখে সঠিকভাৱে সিদ্ধান্ত লয় হৈ বলিষ্ঠভাৱে মই ৰাইজৰ সুখৰ দুখৰ হৈ দিল্লীত মাত মাতব ত্ৰিছ তাৰিখে আপোনালোকে নৰেন্দ্ৰ মোদী ডাঙরিয়ার মন কী বাত শুনেছে নাই মন কী বাত শুনেছে নাই কিন্তু মই কৈছো আমি অলিয়ে গলিয়ে গৈছো ৰাইজৰ মনৰ বুজ লৈছোঁ ৰাইজৰ মনৰ কথা শুনিছো ৰাইজৰ মনৰ কথা যদি জয়ী কৰি পঠাই সংসদত আমি প্ৰধানমন্ত্ৰীক ৰাইজৰ কথা শুনিবলৈ বাধ্য কৰাই ৰাইজে কাক ভোগ দিব ৰাইজে সিদ্ধান্ত ল'ব মই এটাই আপোনালোকক আহ্বান জনাইছোঁ অহা সাত তাৰিখে হাতৰ ছবি ঘট দি আপোনালোকে কংগ্ৰেছ দলৰ হাত শক্তিশালী কৰিব বুলি আহ্বান জনাইছো মই বেছি দীঘলীয়া নকৰো গৌৰৱ গগৈ ডাঙৰীয়া আৰু আমাৰ ভূপেন বৰা ডাঙৰীয়া আহি সোমাইছেহি তেওঁলোকক আমি উষ্ণ আদৰণি জনাইছো আৰু মই আশা ৰাখিছো